মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি আলোচনা কৰিম এক্সাৰচাইজ 3.1 প্ৰথম কোৱেশ্চনটো দিয়া আছে ইন দা মেট্ৰিক্স এ এ মেট্ৰিক্স এটা দিয়া আছে তাত কি কৈছে উলিয়াব দিছে আমাক কি দা অৰ্ডাৰ অফ দা মেট্ৰিক্স দ্য নাম্বাৰ অফ এলিমেণ্টছ এণ্ড ৰাইট দা এলিমেণ্ট এ ওৱান থ্ৰী টু ওৱান এ থ্ৰী থ্ৰী এ টু ফ'ৰ এণ্ড এ টু থ্ৰী ফাৰ্ষ্ট আমি লিখিম দ্য অৰ্ডাৰ অফ দ্য মেট্ৰিক্স এই মেট্ৰিক্সটো অৰ্ডাৰ কিমান চাওঁ ইয়াতে ৰ'ৰ সংখ্যা কেইটা আছে ৰ' ওৱান ৰ' টু ৰ' থ্ৰী তিনিটা আছে ৰ' হয় আৰু কলম আছে কলম ওৱান কলম টু কলম থ্ৰী কলম ফ'ৰ গতিকে ইয়াৰ অৰ্ডাৰ হ'ব নাম্বাৰ অফ ৰ'ৰ সংখ্যা তিনিটা আৰু নাম্বাৰ অফ কলমৰ সংখ্যা চাৰিটা গতিকে ইয়াৰ অৰ্ডাৰ অফ এ মেট্ৰিক্স কি হ'ব 3/4 আমি যিহেতু প্ৰথমতে কি লিখো নাম্বাৰ অফ ৰ'জ আৰু তাৰপিছত কি লিখো নাম্বাৰ অফ কলমছ তাৰপিছত আমাক সুধিছে কি ইয়াত দ্য নাম্বাৰ অফ এ এলিমেণ্টছ এই মেট্ৰিক্সটোত এলিমেণ্ট কেইটা আছে আমি জানো যে নাম্বাৰ অফ ৰ'জ ইকুৱেল টু নাম্বাৰ অফ ৰ'জ ইনটু নাম্বাৰ অফ কলমছ ইকুৱেল টু নাম্বাৰ অফ এলিমেণ্টছ অফ দ্য মেট্ৰিক্স গতিকে নাম্বাৰ অফ এলিমেণ্টছ ইন দ্য মেট্ৰিক্স এ ইজ 3/3×4 চ' এলিমেণ্টছ অফ দ্য মেট্ৰিক্স কি হ'ব 12 হ'ব মানে আমি জানো কি এম ইনটু এন ইকুৱেল টু এম এন এইটো হ'ব না এমে আমাক ডেনট কৰিছে নাম্বাৰ অফ ৰ'জ এন হৈছে নাম্বাৰ অফ কলমছ আৰু এম এন হৈছে নাম্বাৰ অফ এলিমেণ্টছ অফ দ্য মেট্ৰিক্স নাম্বাৰ অফ এলিমেণ্টছ অফ মেট্ৰিক্স তাৰপিছত আমাক সুধিছে কি ৰাইট দ্য এলিমেণ্টছ এ ওৱান থ্ৰী এ ওৱান থ্ৰী এলিমেণ্টটো আমাক লিখি পাৰিছে এ ওৱান থ্ৰী এলিমেণ্ট হ'লে কি হ'ব এলিমেণ্ট ফাৰ্ষ্ট ৰ' থাৰ্ড কলম ফাৰ্ষ্ট ৰ' ইয়াতে চাব লাগিব আমি এইটো মেট্ৰিক্সত ফাৰ্ষ্ট ৰ' থাৰ্ড এলিমেণ্ট এইটো হ'ল ফাৰ্ষ্ট ৰ' ইয়াৰে থাৰ্ড কলমৰ এলিমেণ্ট কোনটো ফাৰ্ষ্ট ৰ' থাৰ্ড কলমৰ এলিমেণ্ট হৈছে 19 গতিকে এ ওৱান থ্ৰী কি হ'ব এ ওৱান থ্ৰী এলিমেণ্টটো হ'ব 19 ঠিক তেনেকে এ টু ওৱান এলিমেণ্ট ইন ছেকেণ্ড ৰ' ফাৰ্ষ্ট কলম ছেকেণ্ড ৰ'ৰ কি হ'ব লাগিব ফাৰ্ষ্ট কলমৰ এলিমেণ্ট হ'ব লাগিব ছেকেণ্ড ৰ' কোনটো ইয়াতে এইটো ছেকেণ্ড ৰ' ছেকেণ্ড ৰ'ৰ ফাৰ্ষ্ট কলম হ'লে কি হ'ব এইটো হ'ব গতিকে এ টু ওৱান এলিমেণ্ট কি হ'ব এ টু এলিমেণ্টটো হ'ব 35 ঠিক তেনেকে এ থ্ৰী থ্ৰী এলিমেণ্ট থাৰ্ড ৰ' থাৰ্ড কলম -5 ঠিক তেনেকে এ টু ফ'ৰ কি হ'ব এলিমেণ্ট ইন ছেকেণ্ড ৰ' ফ'ৰ্থ কলম 12 আৰু এলিমেণ্ট অফ টু থ্ৰী এলি কি হ'ব 5/2 এতিয়া আমি আহিছোঁ কুৱেশ্যন নম্বৰ টুত কোৱা হৈছে ইফ এ মেট্ৰিক্স হেজ 24 এলিমেণ্টছ হোৱাট আৰ দ্য পচিবল অৰ্ডাৰ ইট কেন হেভ এইটো এটা ফাৰ্ষ্ট কুৱেশ্যন আৰু ছেকেণ্ড কুৱেশ্যন দিছে হোৱাট ইফ ইট হেজ 13 এলিমেণ্ট আমি প্ৰথম কুৱেশ্যনটোৰ প্ৰথমতে এনচাৰ কৰোঁ আমাক সুধিছে যদি এটা মেট্ৰিক্সত 24টা এলিমেণ্ট থাকে তেতিয়াহ'লে তাৰ পচিবল অৰ্ডাৰ কিমানটা হ'ব পাৰে আমি কি জানো উই ন' ডেট এ মেট্ৰিক্স অফ অৰ্ডাৰ এম ইন অৰ্ডাৰ এম বাই এন হেভিং এম এন এলিমেণ্টছ এটা মেট্ৰিক্সত যদি এম বাই এন কি থাকে অৰ্ডাৰ হয় তেতিয়াহ'লে সেই মেট্ৰিক্সটোত এম এম এনটা এলিমেণ্ট থাকে এইটো আমি আগতে পঢ়ি আহিছোঁ গতিকে ইয়াত পচিবল কিমান ধৰণৰ অৰ্ডাৰ পচিবল হ'ব পাৰে দেয়াৰ আৰ 8 পচিবল মেট্ৰিচেছ হেভিং 24 এলিমেণ্টছ অফ অৰ্ডাৰ আৰ ফলোজ 24ৰ যিমান কেইটা ফেক্টৰ আছে গোটেইবিলাক কি হ'ব পাৰে তাৰ পচিবল অৰ্ডাৰ হ'ব পাৰে গতিকে আমি কি কি লিখিব পাৰোঁ ওৱান ইণ্টু 24 এটা হ'ব পাৰে 2×12 হ'ব পাৰে 3×8 হ'ব পাৰে 4×6 হ'ব পাৰে 24×1 হ'ব পাৰে আৰু 12×2 হ'ব পাৰে
8 into 3 হব পারে 6 into 4 হব পারে এই কিটা যদি অর্ডার হয় তেতে হলে কি হব তাত টোটাল এলিমেন্ট কি 24 এ হব কারণ আমি এরিটা পূরণ করিলে আমি 24 এ পাম কতিকে তার পসিবল অর্ডার কিটা কি হব পারে এই কিটা হব আমি সেকেন্ড কোয়েশ্চন তো দাইছো সেকেন্ড কোয়েশ্চন তো আমাক দি আছে 13 টা এলিমেন্ট 13 টা যেহেতু প্রাইম নাম্বার হয় তেতে হলে তার পসিবল ফ্যাক্টর কি হব 1 into 13 and 13 into 1 so 1 into 13 হলে কি হব এটু এটু তার রো ম্যাট্রিক্স কারণ ইয়াত রো এটা আছে কতিকে এটু কি হব রো ম্যাট্রিক্স and 3 into 1 and 13 into 1 হলে কি হব এটু এটা কলাম ম্যাট্রিক্স হব কারণ ইয়াত কলামৰ সংখ্যা এটা আছে কতিকে ইয়াত অনলি টু পসিবল ম্যাট্রিসেস হুজ প্রোডাক্ট ইজ 13 মানে যদি 13 টা এলিমেন্ট থাকে অকল আমাৰ দুটা পসিবল অর্ডারে পোৱা যাব তাত এতিয়া আহিছো আমি কোয়েশ্চন নাম্বার 4 কনস্ট্রাক্ট এ 2 বাই 2 ম্যাট্রিক্স এ ইকুয়াল টু এ আই জে হুজ এলিমেন্টস আর গিভেন বাই আমাক এলিমেন্ট কেইটা দিয়া আছে কেইটামান কন্ডিশন দিয়া আছে তাত আমাক কি কৰিব লৈছে 2 বাই 2 ম্যাট্রিক্স 2 বাই 2 অর্ডারৰ ম্যাট্রিক্স এটা আমাক কি কৰিব লৈছে কনস্ট্রাক্ট কৰিব লৈছে এতিয়া আমি প্রথম 2 বাই 2 ম্যাট্রিক্স এটা যদি লাগে আমি কি হব আমি চাও আমি যদি এনেকে লিখো সাপোজ এলিমেন্ট কেইটা এ এ এ এ এ এ এইটো এটা 2 বাই 2 ম্যাট্রিক্স কারণ ইয়াতে দুটা রো আছে দুটা কলাম আছে এটা এইটো যদি 2 বাই 2 ম্যাট্রিক্স হয় এইটো এলিমেন্টটো কিমান এ 1 1 কারণ ফার্স্ট রো ফার্স্ট কলাম সো এইটো তেনেকে এ 1 2 এ 2 1 এ 2 2 আমাক তার মানে এইকেইটা এলিমেন্ট আমাক দরকার হব 2 বাই 2 অর্ডারৰ ম্যাট্রিক্স এটা কনস্ট্রাক্ট কৰোতে গতিকে আমি ইয়াৰ পৰা এইকেইটা এলিমেন্ট উলিয়াই লম আমি কি কি এলিমেন্ট উলিয়াও এলিমেন্টস ফৰ 2 বাই 2 ম্যাট্রিক্স আর এইকেইটা উলিয়াই লব লাগিব এতিয়া ফৰ এ 1 1 এ 1 1 ৰ কাৰণে কি হ'ব ইয়াতে আই ৰ ভ্যালু 1 হ'ব জে ৰ ভ্যালু 1 হ'ব গতিকে এ 1 1 আমি যেটো আমাক দিয়া আছিল কন্ডিশনটো তাত কি বহাই দিলো আই এর ভ্যালু 1 বহাই দিলো জে এর ভ্যালু 1 বহাই দিলো হয়তো পেল 9 বাই 2 ঠিক তেনেকে ফর এ 1 2 1 2 কারণে কি হবো ইয়াত আই এর ভ্যালু 1 আর জে এর ভ্যালু কি হবো 2 হবো যেহেতু আমার প্রথম তো কি আই টি আমাক কি কইছে নাম্বার অফ রোজ রোজর সংখ্যা কইছে আর জে টি আমাক কি কইছে নাম্বার অফ কলাম গতিকে আমি প্রথম তো আমার যেহেতু রোর সংখ্যা হয় গতিকে আই ইকুয়াল টু 1 হবো গতিকে জে ইকুয়াল টু 2 হবো সেইটো আমি ইয়াত যদি পুট কৰি দিওঁ তেতিয়াহ'লে ভেলুটো আমি পাই যাম ঠিক তেনেকে এ টু ওৱান উলিয়াইছোঁ এ টু টু উলিয়াইছোঁ উলিওৱাৰ পিছত আমি এটা ৰিকুৱাৰ্ড মেট্ৰিক্স পাইছোঁ মেট্ৰিক্সটো হ'ল এনেকুৱা ধৰণৰ আমি আহিছোঁ 5 নম্বৰ কুৱেশ্যনলৈ পাঁচ নম্বৰ কুৱেশ্যনত কি দিয়া আছে কনষ্ট্ৰাক্ট এ 3 বাই 4 মেট্ৰিক্স হুজ এলিমেণ্ট আৰ গিভেন বাই আমাক এলিমেণ্ট এটা কণ্ডিশ্যন দিয়া আছে সেই কণ্ডিশ্যনটোত আমি কি কৰিব লাগে এটা 3 বাই 4 মেট্ৰিক্স কনষ্ট্ৰাক্ট কৰিব লাগে ঠিক আগৰ কুৱেশ্যনটোৰ নিচিনাকৈ এটা 3 বাই 4 মেট্ৰিক্সত আমাক কি কি এলিমেণ্ট লাগিব এ 1 1 লাগিব এ 1 2 এ 1 3 এ 1 4 ঠিক তেনেকৈ এ 2 1 এ 2 2 এ 2 3 এ 2 4 আৰু লাগিব এ 3 1 এ 3 2 এ 3 3 আৰু এ 3 4 এইকেইটা এলিমেণ্ট লাগিব আমি তেনেকৈ কি কৰিম এই এলিমেণ্টকেইটা উলিয়াই ল'ম এ 1 1 ইয়াতে এ 1 1 লিখা মানে কি আই ৰ ভেলু হ'ল 1 জে ৰ ভেলু কি হ'ব 1 হ'ব গতিকে আমি যদি আই আৰু জে ৰ ভেলু ইয়াত পুট কৰি দিওঁ এইটো কণ্ডিশ্যনত তেতিয়াহ'লে কি পাই যাম আমি এই ভেলুটো পাই যাম ঠিক তেনেকৈ এ 1 2 উলিয়াইছোঁ এ 1 3 উলিয়াইছোঁ এ 1 4 উলিয়াইছোঁ তাৰপিছত আমি কি কৰিছোঁ আমাৰ ৰিকুৱাৰ্ড তেনেকৈ গোটেইকেইটা আমি উলিয়াই লৈছোঁ এ 2 1 এ 2 2 এ 2 3 এ 2 4 এ 3 1 এ 3 2 এ 3 3 এ 3 4 উলিয়াইছোঁ গোটেইকেইটা ভেলু আই আৰু জে ৰ ভেলুকেইটা পুট কৰি পিনে আমি কণ্ডিশ্যনটোত পুট কৰি পিনে উলিয়াই দিছোঁ তেতিয়াহ'লে আমাক 3 বাই 4ৰ অৰ্ডাৰৰ মেট্ৰিক্সটো আমাৰ কি হ'ব এইটো হ'ব ইয়াতে কি এটা ৰ' আছে এ 1 2 3 তিনিটা ৰ' আছে আৰু কলাম আছে 1 2 3 4 গতিকে এটো এটা 3 বাই 4 মেট্ৰিক্স অৰ্ডাৰৰ মেট্ৰিক্স গতিকে আমি
এইকেইটার ভ্যালু কেইটা যদি ইয়াত পুট কৰি দিওঁ, আমি এটা 3/4 অৰ্ডাৰ মেট্ৰিক্স পাই যাম। কোৱেশ্যন নম্বৰ 6 আমাক দিয়া আছে, ফাইণ্ড দ্য ভেলুজ অফ এক্স ৱাই এণ্ড জেড ফ্ৰম দ্য ফলোইং ইকুৱেশ্যন। এইকেইটা দুটা মেট্ৰিক্স দিয়া আছে, মেট্ৰিক্স দুটা ইকুৱেল বুলি কৈছে আমাক, আৰু ইয়াৰ পৰা আমাক কি উলিয়াব দিছে, এক্স ৱাই জেডৰ ভেলু উলিয়াব দিছে। আমি প্ৰথম ইয়াতে কোৱেশ্যন নম্বৰ 1টো কৰিম। ইয়াতে কোৱেশ্যন নম্বৰ 1টোত দিছে কি, দুটা মেট্ৰিক্স দিয়া আছে, মেট্ৰিক্স দুটা কি বুলি কৈছে, ইকুৱেল বুলি কৈছে। আমি আগৰ ভিডিঅ'তে আমি পঢ়িছোঁ যে দুটা মেট্ৰিক্স ইকুৱেল কেতিয়া হয়, যেতিয়া সিহঁত দুটাৰ মেট্ৰিক্স দুটাৰ অৰ্ডাৰ দুটা ছেম হয় আৰু এটা কি হ'ব লাগিব, সিহঁতৰ কৰেচপণ্ডিং এলিমেণ্টবিলাক কি হ'ব লাগিব, ইকুৱেল হ'ব লাগিব, তেতিয়া আমি কি কওঁ, দুটা মেট্ৰিক্সক ইকুৱেল বুলি কওঁ। ইয়াত যিহেতু আমাক মেট্ৰিক্স দুটা ইকুৱেল বুলি কৈছে, গতিকে কি হ'ব, সিহঁতৰ কৰেচপণ্ডিং এলিমেণ্টবিলাক ইকুৱেল হ'ব। চ' আমি লিখিব পাৰিম এক্স প্লাছ ৱাই ইকুৱেল টু 6, তাৰপিছত 5 + জেড ইকুৱেল টু 5, আৰু এইফালে লিখিব পাৰিম এক্স ৱাই ইকুৱেল টু 8 লিখিব পাৰিম। গতিকে ইকুৱেশ্যন নম্বৰ 1, 2, আৰু 3 এই তিনিটা আমি ছল্ভ কৰি পিনে আমি কি কৰিব পাৰোঁ, এক্স ৱাই জেডৰ ভেলু উলিয়াব পাৰোঁ। ইয়াৰ পৰা আমি জেডৰ ভেলু 0 পাই যাম। ঠিক তেনেকে ইকুৱেশ্যন নম্বৰ 1ৰ পৰা আমি যদি এক্স ইকুৱেল টু 6 - y লিখোঁ, তেতিয়া ছাবষ্টিটিউট কৰি পিনে এক্সৰ ভেলুটো আমি যদি ইকুৱেশ্যন নম্বৰ 3 বহাই দিওঁ, তেতিয়াহ'লে আমি কি পাই যাম, ইকুৱেশ্যন নম্বৰ 3 যদি পুট কৰি দিওঁ তেতিয়াহ'লে আমি কি এটা কোৱাড্ৰেটিক ইকুৱেশ্যন পাম, আমি এটা কোৱাড্ৰেটিক ইকুৱেশ্যন পাম। আৰু কোৱাড্ৰেটিক ইকুৱেশ্যনটো ছল্ভ কৰিলে ৱাই দুটা ভেলু পাম, ৱাই ইকুৱেল টু 4 আৰু ৱাই ইকুৱেল টু 2 পাম। আমি যদি ৱাইৰ ভেলু পুট কৰি দিওঁ তেতিয়াহ'লে এক্সৰো আমি দুটা ভেলু পাম, এক্স ইকুৱেল টু 2 এণ্ড এক্স ইকুৱেল টু 4 পাম। আৰু তেতিয়াহ'লে আমি কি পাম, এক্স ৱাই জেডৰ দুটা ভেলু পাম, এক্স ইকুৱেল টু 2, ৱাই ইকুৱেল টু 4, জেড ইকুৱেল টু 0 এটা, আৰু এটা পাম এক্স ইকুৱেল টু 4, ৱাই ইকুৱেল টু 2 আৰু জেড ইকুৱেল টু 0। আমি নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ। নেক্সট কুৱেশ্যন 7 নম্বৰ কুৱেশ্যনটো দিয়া আছে কি, ফাইণ্ড দ্য ভেলুজ অফ এ বি চি এণ্ড ডি ফ্ৰম দ্য ইকুৱেশ্যন। ইয়াৰ পৰা আমাক কি উলিয়াব দিছে, এ বি চি এণ্ড ডিৰ ভেলু উলিয়াব দিছে। ঠিক তেনেকে আগৰ কুৱেশ্যনটোৰ নিচিনাকৈ ইয়াতো আমি যিহেতু মেট্ৰিক্স দুটা আমাক কি বুলি কৈছে, ইকুৱেল বুলি কৈছে, গতিকে ইকুৱেট কৰি কৰেচপণ্ডিং এলিমেণ্টবিলাক ইকুৱেট কৰি পিনে আমি কি লিখিব পাৰোঁ, এ মাইনাছ বি ইকুৱেল টু -1, টুৱাইজ এ প্লাছ চি ইকুৱেল টু 5, টুৱাইজ এ মাইনাছ বি ইকুৱেল টু 0, 3c + d ইকুৱেল টু 13, এনেকৈ আমি ইকুৱেশ্যন কেইটা বনাই লওঁ। তাৰপিছত আমি ইকুৱেশ্যন কেইটা ছল্ভ কৰি আমি কি কৰিব পাৰোঁ, ইয়াৰ এ বি চি ডিৰ ভেলু উলিয়াব পাৰোঁ। আমি প্ৰথমতে যদি কওঁ ইকুৱেশ্যন 1ৰ পৰা ইকুৱেশ্যন 3টো মাইনাছ কৰি দিওঁ, ইকুৱেশ্যন নম্বৰ 1ৰ পৰা ইকুৱেশ্যন নম্বৰ 3টো মাইনাছ কৰি দিলোঁ, দিলে কি পাম, মাইনাছ এ ইকুৱেল টু -1, তেতিয়াহ'লে এ ইকুৱেল টু কি হ'ব, 1। ঠিক তেনেকৈ ইকুৱেশ্যন 1ৰ যদি আমি এৰ ভেলুটো পুট কৰি দিওঁ, ইয়াতে যদি আমি এৰ ভেলুটো পুট কৰি দিওঁ, তেতিয়া আমি কিহৰ ভেলু পাম, বিৰ ভেলু পাই গ'ম, গতিকে বিৰ ভেলু কি হ'ব, 2 হ'ব। তাৰপিছত ইকুৱেশ্যন 2ত আমি ইকুৱেশ্যন 2ত যদি এৰ ভেলুটো পুট কৰি দিওঁ তেতিয়াহ'লে আমি তাৰ পৰা কি পাম, চিৰ ভেলুটো পাই যাম। ঠিক তেনেকৈ ইকুৱেশ্যন নম্বৰ 4ত আমি যদি চিৰ ভেলুটো পুট কৰি দিওঁ ডিৰ ভেলু পাই যাম। গতিকে আমি শেষত এ ইকুৱেল টু কি পাইছোঁ, 1 পাইছোঁ এৰ ভেলু, বি ইকুৱেল টু 2, চি ইকুৱেল টু 3 আৰু ডি ইকুৱেল টু 4 পাইছোঁ।